নমস্কাৰ অন্য এটা ভিডিঅ'লৈ সকলোকে স্বাগতম জনাইছোঁ আশা কৰিছোঁ সকলো কুশলে আছে কিছুদিন ধৰি প্ৰতিবাদ হৈ আছে যে কলিকতাৰ যুৱতী এগৰাকীক ধৰ্ষণ কৰি হত্যা কৰা হ'ল আৰু সমগ্ৰ দেশতেই প্ৰতিবাদ হৈছে ইয়াৰ প্ৰতিবাদ আমিও কৰিছোঁ আৰু এনেধৰণৰ কাণ্ড মানৱ সমাজত জীৱশ্ৰেষ্ঠ মানৱৰ এনেধৰণৰ কাণ্ডই কেতিয়াও শোভা নাপায় এই ধৰণৰ কাণ্ডবিলাক হ'ব নালাগে আচলতে কিন্তু এছাম দুষ্ট প্ৰকৃতিৰ লোকেই এই ধৰণৰ কাণ্ডবিলাক কৰে যাৰ বাবে লজ্জিত হয় মানৱ সমাজ যাৰ বাবে লজ্জিত হওঁ আমি এতিয়া কথা হ'ল যে এই ধৰণৰ দুৰ্ঘটনা সমগ্ৰ দেশত হৈ আছে আগতেও হৈছিল এতিয়াও হৈ আছে আৰু বহুতে ক'ব বিচাৰে যে এই সংখ্যা হ্ৰাস হোৱা নাই এই সংখ্যা বৃদ্ধি হৈছে কিন্তু কিয় কিয় ইয়াত ক'ৰবাত নহয় ক'ৰবাত ত্ৰুটি আছে নহয় জানো ক'ৰবাতো ত্ৰুটি থাকিব লাগিব অকল প্ৰতিবাদ কৰিলেইতো এই সমস্যা সমাধান নহয় দোষীক উচিত শাস্তি দিব লাগে বুলি সকলোৱে কৈছে আৰু মই ভাবোঁ দ্ৰুতভাৱে এই ধৰণৰ কাণ্ডৰ বিচাৰ হ'ব লাগে আৰু দোষীয়ে উচিত শাস্তি পাব লাগে যিটো সকলোৱে দাবী কৰিছে সেইটো দাবী আমিও কৰোঁ কিন্তু এই সমস্যাবিলাক সমাধান কেতিয়া হ'ব হয়তো সম্পূৰ্ণভাৱে সমাধান আজিৰ সময়ত সম্ভৱ নহয় কাৰণ এছাম লোকক এই সময়ত বুজাই পৰাই আপুনি শুধৰাই ল'ব নোৱাৰে হয়তো হাজাৰ শাস্তি দিয়াৰ পিছতো বেলেগক দেখিলেও হয়তো তেওঁলোকে এনেধৰণৰ কাণ্ড কৰিবই সেনেকুৱা এছাম লোক থাকেই গতিকে থাকিব কিন্তু এই বস্তুটো সম্পূৰ্ণ নোহোৱা বা নিৰ্মূল কৰাৰ বাবে এটা দীৰ্ঘম্যাদী পৰিকল্পনা লাগিব এইটো হয়তো এদিনত সম্পূৰ্ণ মানে শেষ কৰি দিব পৰা বস্তু নহয় কিহৰ কাৰণে এই গোটেই ব্যৱস্থাটোৰ বাবে শিক্ষা ব্যৱস্থাটোৰ কিছু পৰিৱৰ্তন ঘটাব লাগিব এতিয়া আমি কি দেখোঁ যে এতিয়া আমি দেখোঁ যে বৃত্তিমুখী শিক্ষাবিলাক বিশেষকৈ আমি জীৱনমুখী শিক্ষা শিক্ষাটো জীৱনমুখী আমি মানে অকল বৃত্তিটোৰ বাবে এতিয়া কোনটো পঢ়িলে আমি সোনকালে চাকৰি পাম আমি সকলোৱে এই প্ৰতিযোগিতাৰ বাবেহে শিক্ষাটো কৰোঁ যে আমি কি পঢ়িলে সোনকালে চাকৰিটো পাম কিন্তু আমি কেতিয়াও নিজকে মানুহ হিচাপে গঢ় দিবৰ কাৰণে কোনটো শিক্ষাৰে আমি শিক্ষিত হৈ মানুহ হিচাপে নিজকে গঢ় দিব পাৰিম এই প্ৰশ্নটো কেতিয়াবা কাৰোবাক কোনোবা এখন শিক্ষানুষ্ঠানত কোনোবা এজন অভিভাৱকে কাৰোবাক প্ৰশ্ন কৰিছেনে আমি কি প্ৰশ্ন কৰোঁ যে মোৰ ল'ৰাটোৱে কি পঢ়িলে সোনকালে চাকৰিটো পাব কিন্তু মোৰ ল'ৰাটোৱে কি পঢ়িলে গোটেই জীৱনৰ জ্ঞানখিনি আয়ত্ব কৰিব পাৰিব বা কি ধৰণে জীৱনমুখী শিক্ষাৰে তেওঁ শিক্ষিত হ'ব পাৰিব কেতিয়াবা কাৰোবাক কোনোবাই প্ৰশ্ন কৰা আপুনি দেখিছে নেকি যদি বৃত্তিমুখী আমি যদি শিক্ষাটো আমাক প্ৰয়োজন আছে মই নাই বুলি নকওঁ ক'ৰবাত নহয় ক'ৰবাত আমি বৃত্তিমুখী শিক্ষাৰ পিছত দৌৰোঁতে দৌৰোঁতে আমি জীৱনমুখী যে হ'ব লাগে সেই কথাটো আমি ক'ৰবাত নহয় ক'ৰবাত সকলোৱে পাহৰিছোঁ সন্তানৰ নামত অভিভাৱকে বহু টকা ইনভেষ্ট কৰিছে বহু টকা ইনভেষ্ট কৰিছে বহুত টকা খৰচ কৰিছে হয়তো উপাৰ্জনৰ পঁচপন্ন শতাংশ পইচাই সন্তানৰ নামত খৰচ কৰিছে কিন্তু সেই সন্তানক যদি আমি মানৱ মানুহ হিচাপে মানৱীয় গুণসম্পন্ন যিবিলাক গুণ লাগে মানৱীয় যিবিলাক গুণ লাগে সেইধৰণৰ গুণ গুণ মানৱীয় গুণৰ অধিকাৰী কৰি তুলিব নোৱাৰোঁ তেনেহ'লে সেই টকাৰ মূল্য ক'ত থাকিল সেই টকাবিলাকৰ খৰচ কৰি লাভ কি হ'ল হ'ব পাৰে ডক্টৰ ইঞ্জিনিয়াৰ বা বিভিন্ন শিক্ষানুষ্ঠানৰ ডাঙৰ প্ৰতিষ্ঠানত বহুত ডাঙৰ ডাঙৰ উচ্চ পদাধিকাৰ উচ্চ পদত বহুত লোক নিয়ো নিয়োজিত হৈ আছে কিন্তু তাৰমানেতো এইটো নহয় যে নিয়োজিত হৈ থকা লোকসকলেই প্ৰকৃত মানৱ প্ৰকৃত মানুহ মানুহ হিচাপে তেওঁলোকৰ সকলো কোনে আছে যদি সেইটোৱেই হ'ল হয় তেতিয়াহ'লে আজিতো দেশত ডাঙৰ ডাঙৰ দুৰ্নীতিবিলাক কেতিয়াও নহ'ল হয় কাৰণ সেই দুৰ্নীতি কোনে কৰিছিলে বা কোনে কৰে আজিৰ সময়ত গতিকে সেই দুৰ্নীতি আজিতো তেতিয়াহ'লে প্ৰশাসনিক বিষয়াবিলাকে দুৰ্নীতি কেতিয়াও নকৰিলে হয় ডাক্তৰসকলেতো কেতিয়াও বেয়া কাম নকৰিলে হয় বা তেওঁলোকে দুৰ্নীতিৰ পইচাৰে তেওঁলোকে কেতিয়াওটো মানে উপাৰ্জন নকৰিলে হয় এটা বেয়া পথেৰে গতিকে শিক্ষিত হ'ব লাগে কিন্তু অকল বৃত্তিমুখী হ'লেই নহ'ব মানুহ অলপ জীৱনমুখীও হ'ব লাগিব জীৱনৰ কথাবিলাকো উপলব্ধি কৰিব লাগিব মানুহ হিচাপে জীৱন অতিবাহিত কৰিবলৈ মানুহে শিকিব লাগিব এতিয়াতো কটা বহুত শিক্ষিত ব্য যুৱক এজনে বা শিক্ষাৰ্থী এজনে এজন জ্যেষ্ঠক কিদৰে ব্যৱহাৰ কৰিব লাগে বহুতে আজিৰ সময়ত নাজানে জ্যেষ্ঠ চিনাকি এজন কাষত থাকিলেও সন্মুখত চিগাৰেট এটা খাই থাকিব সন্মুখত জ্যেষ্ঠ এজন থাকিলেও অশ্লীল শব্দ ব্যৱহাৰ কৰিব এই কথাবিলাকতো আমি দেখি থাকোঁ ভাং খাই মদ খাই হুলস্থুল কৰিব জ্যেষ্ঠসকলৰ লগতেই গতিকে এই কথাবিলাকতো আমি দেখি থাকোঁ তে এই ধৰণৰ কাণ্ড যদি সংঘটিত হৈ থাকে এইধৰণে যদি সমাজখন ক্ৰমাৎ বিশৃংখল হৈ গৈ থাকে তেতিয়াহ'লে যিবিলাক অনৈতিক কাম আমি কিদৰে ৰোধ কৰিম আমি কিদৰে ৰোধ কৰিম ক'ৰবাত এই প্ৰশ্নবিলাক আমি কৰিছোনে এতিয়া আমি শিক্ষানুষ্ঠানবিলাকলৈ আমি শিক্ষাৰ্থীসকলক যাওঁ তেওঁলোক নাৰাজ বহু ক্ষেত্ৰত কিয় হয় যদি শিক্ষকজনে কেৱল নোটছ নিদি পঢ়াই থাকে বুজাই থাকে তেতিয়াহ'লে সেইজন আটাইতকৈ বেয়া শিক্ষক আজিৰ যুগত নোটছ দিব পাৰিলেহে এজন ভাল শিক্ষক এতিয়া কথা হ'ল নোটছে যদি ল'বলৈ শিক্ষানুষ্ঠানলৈ যাব লাগে তেনেহ'লে নোটছ ল'বলৈ যদি শিক্ষানুষ্ঠানলৈ এজন শিক্ষাৰ্থীয়ে যাব লাগে তেনেহ'লেতো গুগলেও আজিকালি সেনেধৰণৰ শিক্ষা প্ৰদান কৰে আপুনি যিকোনো বিষয় আপুনি ইণ্টাৰনেটত ছাৰ্চ কৰিলে আপুনি সাং যিকোনো যিধৰণে বিচাৰে তেনেধৰণে আপুনি নোটছ পাব গতিকে এই শিক্ষা ব্যৱস্থাটো কিছু সংশোধন কৰা উচিত জনশিক্ষা ইয়াত দিয়া উচিত আৰু এই গোটেই ব্যৱস্থাবোৰ ভালদৰে ত্ৰুটি নাতি মাৰি সমাধান কৰা উচিত তেতিয়াহে হয়তো আগন্তুক পঞ্চাছ বছৰত ষাঠি বছৰত বা এশ বছৰত এই ধৰণৰ অনৈতিক কৰ্ম ৰোধ কৰিব পৰা যাব বা এই ধৰণৰ কৰ্ম কৰ্মবোৰ নহ'ব বহু ক্ষেত্ৰত ইয়াতে সমাজো জগৰীয়া মানুহো জগৰীয়া থাকে যে ৰাতি এঘাৰ বজাত ছোৱালী এজনীক কিয় যাব লাগে ধৰণৰ প্ৰশ্ন কৰাতকৈ যদি ৰাতি এঘাৰ বজাত এজনী ছোৱালী কিয় বিনা দিধাই ঘূৰিব নোৱাৰে সেই প্ৰশ্নটো কিয় নকৰে সমাজে সেই প্ৰশ্নটো আমি কৰিব লাগিব ৰাতি দহ বজাত ঘূৰা ছোৱালীজনী এঘাৰ বজাত ঘূৰা ছোৱালীজনীক বেয়া বুলি কোৱাতকৈ সেই ছোৱালীজনীয়ে ঘূৰাৰ পৰিৱেশটো কিয় আমি গঢ় দিব পৰা নাই তাৰ প্ৰশ্ন আমি নিজে কৰিবলৈ শিকিব লাগিব সকলো শৃংখল হ'ব লাগিব সকলো শৃংখলাবদ্ধভাৱে জীৱন যাপন কৰিব লাগিব পুৰুষ বুলিয়ে নহয় এতিয়া ধৰ্ষণ কৰা মানেই ধৰ্ষণ কোনোবা এজন পুৰুষে কৰিলে মানে সকলো পুৰুষ বেয়া নহয় আৰু নিৰ্যাতন এগৰাকী মহিলাই কৰিলে বুলিয়েই পুৰুষ এজনক সকলো মহিলা যিদৰে বেয়া নহয় কথাবিলাক তেনেকুৱাই গতিকে পুৰুষ বুলি পুৰুষে এজন পুৰুষে কৰিছে মানে সকলো পুৰুষ পুৰুষ বেয়া কেতিয়াও হ'ব নোৱাৰে কাৰণ বহু পুৰুষে এতিয়াও বহু মহিলাক নিৰাপত্তা দি আছে দিয়ে দিব দি থাকিব বা পুৰুষেনো নিৰাপত্তা কিয় দিব লাগে আজিকালি মহিলাইওতো নিজৰ নিৰাপত্তা নিজে ল'ব পৰা হৈছে হয় তেওঁলোকেও লয় গতিকে চবেই নিজেই নিজক নিৰাপত্তা লওক সকলো কুশলে থাকক সকলো মংগল হৈ থাকক মই কথাটো সেইটোৱে কৈছোঁ যে বৰ্তমান সময়ত পুৰুষেই কেৱল নিৰ্যাতন কৰিছে পুৰুষেই কেৱল ধৰ্ষণ কৰিছে তেনেকুৱা নহয় এছাম পুৰুষে কৰিছে এছাম দুষ্ট চক্ৰ মান দুষ্ট মানসিকতা লোকে কৰিছে গতিকে সেইসকল লোকক হয়তো এতিয়া শাস্তিৰ বাদে বেলেগে আৰু ৰোধ কৰিব নোৱাৰে কিন্তু আগন্তুক সময়ত আমি যদি ভাবোঁ যে এই ব্যৱ এই কাণ্ডবিলাক আমি কিদৰে ৰোধ কৰিব পাৰিম শিক্ষা ব্যৱস্থাত পৰিৱৰ্তন আনিব লাগিব বৃত্তিমুখী শিক্ষাটো প্ৰয়োজন আছে কিন্তু জীৱনমুখী হ'বলৈও ল'ৰা ছোৱালীক শিকাব লাগিব যিটো ক'ৰবাত আমি শিকাব পৰা নাই নেকি এই কথাবিলাকো আমি এবাৰ সহিয়াই চোৱা উচিত বুলি ব্যক্তিগতভাৱে অনুভৱ কৰোঁ ধন্যবাদ শুভৰাত্ৰি ক'ৰবাত যদি ক'ৰবাত কিবা কওঁতে ভুল হৈছে তেতিয়াহ'লে আপোনালোকে কমেণ্ট কৰি জনাব মতামতখিনি নিশ্চয় গ্ৰহণ কৰিম ধন্যবাদ ভালে থাকক